দেওবাৰৰ পৰা আৰম্ভ হ'ব অসমীয়াৰ পবিত্ৰ ভাদ মাহ। এই উপলক্ষে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মভূমি বটদ্ৰুৱা থানত উখল মাখল পৰিৱেশ। ভাদ মাহ বটদ্ৰুৱা থানৰ ভকত বৈষ্ণৱৰ বাবে অতি আদৰৰ, কিয়নো পবিত্ৰ ভাদ মাহতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ শংকৰদেৱৰ প্ৰিয় শিষ্য মাধৱদেৱৰ তিৰুভাৱ তিথি, ভগৱান শ্ৰীকৃষ্ণৰ জন্মাষ্টমী, নন্দোৎসৱ আদি বিভিন্ন তিথি উৎসৱ পাৰ্বণৰ সমাহাৰ ঘটে এই মাহটোতে। সেইবাবে ৰাজ্যৰ হেজাৰ হেজাৰ ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটে বটদ্ৰুৱা থানত। আৰু আজি শাওণ মাহৰ অন্তিমটো দিন অৰ্থাৎ শাওণ আৰু ভাদ মাহৰ সংক্ৰান্তি। আজিৰে পৰা ওঠৰ প্ৰসংগৰ নাম কীৰ্তনেৰে মুখৰিত হ'ব বটদ্ৰুৱা থান। পুৱাৰে পৰা ভকত বৈষ্ণৱ থান পৰিচালনা সমিতিৰ সদস্যসকলে ব্যস্ত হৈ পৰিছে। দূৰ দূৰণিৰ তীৰ্থযাত্ৰীৰ আগমন ঘটিছে আজি বটদ্ৰুৱা থানলৈ। তাৰে কিছু পৰিৱেশ আমাক দেখুৱাব সাংবাদিক দিব্যজ্যোতি বড়ো। হয়, অসমীয়া সমাজ জীৱনৰ আটাইতকৈ পবিত্ৰ মাহ হৈছে ভাদ মাহ, আৰু আজি শাওণ ভাদৰ সংক্ৰান্তি। এই সংক্ৰান্তিৰ দিনৰ পৰা বটদ্ৰুৱা থানত আৰম্ভ হয় ওঠৰ প্ৰসংগ। গোটেই সমগ্ৰ বছৰটো বটদ্ৰুৱা থানত চৈধ্য প্ৰসংগ চলে, কিন্তু বটদ্ৰুৱাত যি ভাদ মাহ, সেই পবিত্ৰ ভাদ মাহত ওঠৰ প্ৰসংগৰে নাম কীৰ্তন হয় আৰু দূৰ দূৰণিৰ তীৰ্থযাত্ৰীসকল আহে। কিয়নো বটদ্ৰুৱা থানত ভাদ মাহত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিথি, মাধৱদেৱৰ তিথি, জন্মাষ্টমীকে আদি কৰি বিভিন্ন উৎসৱৰ সমাহাৰ ঘটে, এক পবিত্ৰ বাতাবৰণ সৃষ্টি হয়। বটদ্ৰুৱা থানৰ কাৰ্যকৰ্তাসকল ইতিমধ্যে আছে, পৰিচালনা সমিতিৰ ব্যক্তিসকলো আছে আৰু তীৰ্থযাত্ৰীসকল ইতিমধ্যে উপস্থিত হৈছে বটদ্ৰুৱা থানত। মই পোনপটীয়াকৈ পৰিচালনা সমিতিৰ এগৰাকী সদস্যৰ ওচৰলৈকে যাম। ভাদ মাহৰ সংক্ৰান্তি আজিৰ পৰা আৰম্ভ হৈছে আৰু ওঠৰ প্ৰসংগৰে মুখৰিত হ'ব, তীৰ্থযাত্ৰীসকলৰ আগমন ঘটিব, কেনেদৰে প্ৰস্তুতি চলিছে? কৃষ্ণ জয় গুৰু শংকৰ সৰ্বগুণাকৰ যা কৰি নাহিকেও কাম, তোমাৰ চৰণেনো কটকটি বাৰ একো কৰি শুকনাম, কটকটি বাৰ একো কৰি শুকনাম। কৃষ্ণ গুৰুজনাৰ জন্মভূমি পবিত্ৰ বৰদোৱাত বাৰ মাহেই আমাৰ চৈধ্য প্ৰসংগ চলে, যদিও এই ভাদ মাহটো পবিত্ৰ ভাদ মাহত আমাৰ দুই সত্ৰৰ ভকত বৈষ্ণৱসকল একত্ৰিত হৈ ওঠৰ প্ৰসংগ ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি একেবাৰে ৰাতিলৈকে ওঠৰ প্ৰসংগ চলোৱা হয়। গতিকে সেই উদ্দেশ্যে আজি সংক্ৰান্তিৰ দিনা আমি দুই সত্ৰৰ ভকত বৈষ্ণৱসকলক একত্ৰিত কৰি তেওঁলোকক ভৰসা কৰিছোঁ যে আমাৰ ভাদমহীয়া হ'বলগীয়া বিভিন্ন তিথিসমূহ, সংক্ৰান্তিকে আদি কৰি আপোনাৰ মাধৱদেৱৰ তিথি, গুৰু জয়ন্তী আৰু জন্মাষ্টমী আৰু নাম সামৰণি, তাৰ লগে লগতে আমাৰ সম্পূৰ্ণ এই মাধৱদেৱৰ তিথি দিনা দধিমথন ভাওনা পতা হয়, দিন ভাওনা বুলি কোৱা হয়, আৰু গুৰুকীৰ্তনৰ দিনা ভোজন বেহাৰ কৰা হয়, আৰু জন্মাষ্টমীৰ দিনা নন্দোৎসৱ, আৰু তাৰ লগে লগে ৰাতিলৈ এখন ডাঙৰ ভাওনা পতা হয়, গুৰুকীৰ্তনতো পতা হয়, নাম ভ্ৰমণটো পতা হয়। সেই পূৰ্ণ প্ৰস্তুতিৰ কাৰণে আমি কৰ্মকৰ্তাসকলেও আজি এসপ্তাহ ধৰি ইয়াৰ চাফ চাফাই কৰাৰ পৰা আদি কৰি আৰু ভকত বৈষ্ণৱসকলক লাগতিয়াল যিবিলাক তাল খোল সকলো আমি সুন্দৰকৈ সজাই পৰাই তুলি আজি ইয়াৰ পৰা আমি অনুষ্ঠান ভাগ সুন্দৰভাৱে যাতে পৰিচালনা কৰিব পাৰোঁ, লগতে আমাৰ অসমবাসীৰ যি যাত্ৰী আমাৰ ইয়ালৈ আগমন হ'ব সেইসকলকো যাতে সুন্দৰভাৱে আমি আপ্যায়ন কৰিব পাৰোঁ, তাৰ বাবেও আমি যথোচিত আমাৰ চেষ্টা হ'ব আদি কৰি আমাৰ কৰ্মকৰ্তাসকলক আমি সজাগ কৰি ৰাখিছোঁ। গতিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক দিব্যজ্যোতি বৰুৱা, আমাক পোনপটীয়াকৈ এয়া বটদ্ৰুৱা থানৰ পৰা পৰিৱেশ দেখুওৱাৰ বাবে।